শাক পাচলিৰ বজাৰত জুই লাগিছে প্ৰতিবিধ সামগ্ৰীৰ দাম এশ টকাৰ উৰ্ধত হৈছে আপুনি পঞ্চাছ টকা বা ষাঠি টকাৰ দৰত কোনো সামগ্ৰীয়ে নাপাব এই দৃশ্য হৈছে টঙলা চহৰৰ আৰু টঙলা যি বজাৰ আছে সেই সপ্তাহিক বজাৰ সেই সপ্তাহিক বজাৰত মই উপস্থিত আছোঁ আৰু এইদৰে আচলতে প্ৰতিটো সামগ্ৰীৰ দাম এশ টকাৰ ওপৰত হৈছে মই পোনে পোনে এগৰাকী গ্ৰাহক আছে দাদা বজাৰৰ সামগ্ৰীৰ মূল্য কেনেকুৱা বজাৰৰ সামগ্ৰী আপুনি সুধিছে কিন্তু বজাৰৰ সামগ্ৰী মই আধা কিলো জিকা লৈছোঁ এশ টকা কিলো জিকাৰ এশ টকা কিলো ভেন্দি আশী টকা কিলো নে নেচেৰা এশ বিছ বুজি পাইছে ইমান বস্তুৰ দাম হৈছে ইয়াত মানে আমাৰ নিশ্চয় দুখীয়া শ্ৰেণীৰ মানুহ চলাতো অসুবিধা হৈছে এই দামবিলাক যে বাঢ়িছে কৃষকে অৰিজিন দামটো পাইছেনে বাৰু মধ্যভোগীয়ে খাইছে কৃষকে একো অৰিজিনেল দামটো পোৱা নাই ইয়াত প্ৰডাকশ্যন হৈছে আপোনাৰ খাৰুপেটীয়াৰ পৰা আহিছে খাৰুপেটীয়া জিকাৰ কিলো ত্ৰিছ টকা বা পঁচিছ টকা কিন্তু ইয়াত আহি পেলাই হৈছে এশ টকা কিলো কেনেহে চলিব ইয়াত মধ্যভোগীৰ দালালৰ কাৰণে এক্সোৱেলি এই বস্তুটো দাম হৈছে এনেকৈ যদি দাম বাঢ়ে সৰ্বসাধাৰণ কেনেকৈ চলিব সৰ্বসাধাৰণটো বৰ্তমান কঙা হৈ গৈছে অকল আপোনাৰ চব্জিৰ দামেই নহয়তো তৈ তৰকাৰী দামেই নহয় মেডিচিনৰ দাম বা সামগ্ৰী আপোনাৰ বজাৰৰ সামগ্ৰীৰ দাম তাৰপিছত লগতে আপোনাৰতো আছে তৈ তৰকাৰীৰ দাম সকলো প্ৰকাৰৰ সকলো বস্তুৰে দাম বাঢ়িছে মুখ্যমন্ত্ৰীয়ে চব্জিৰ বজাৰ নিয়ন্ত্ৰণ কৰিবলৈ ট্ৰাক্স ফৰ্চ গঠন কৰিছিলে কিন্তু ক'ৰবাত কিবা দেখিছেনে নিৰ্ধাৰণ কৰা যিটো গঠন কৰিছে ট্ৰাকফটো তেখেতৰ মানে হাতে কলমে কাগজে পত্ৰই ট্ৰাক ফ'চ আছে কিন্তু আমি ফিল্ডত দেখা নাই একো দেখা নাই যোগান মন্ত্ৰীক দেখা নাই কাকো দেখা নাই আমি এই যিমানখিনি তেওঁলোকে কৰিছে গোটেইখিনি তেওঁলোকৰ কাগজে পত্ৰহে হৈ আছে কিন্তু ফিল্ডত আমি দেখা নাই ৰাইজৰ মাজত সৰ্বসাধাৰণৰ মাজত একো নাই হোৱা একো হোৱা নাই নহ'লেনো আজি জিকাৰ কিলো এশ টকা হৈছে কোনো মাতাওঁতে লোক নাই চাৰিটা জিকা উঠে এক কিলত চাৰিটা জিকা এটা জিকাৰ দাম পঁচিছ টকা চিন্তা কৰক আপুনি কেনেকৈ চলিব এই হৈছে কণ্ডিশ্যন ভাতকেৰেলা এশ বিছ টকা কিলো ন এশ এশ টকা এওঁলোকে বেছি আছে এশ টকা এশ ষাঠি টকা কেনেকৈ চলিব বজাৰ কৰিব লাগিলে চিন্তা কৰিব লগা হৈছে যে আমি কেনেকৈ বজাৰ কৰিম আলু ত্ৰিছ টকা কিলো আলুটো নহ'লে আমাৰ নহয়েই কাৰণ ল'ৰা ছোৱালী আছে ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালীয়ে আলু বিচাৰে পিঁয়াজ পঞ্চাছ টকা কিলো মই কিছু যি বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম আহিব জলকীয়া কি দাম বেছি জলকীয়া চল্লিছশ পোৱা এশ ষাঠি টকা কিলো নেচেৰা নেচেৰা এশ কিলো দাম বেঙেনা চল্লিছ টকা কিলো তাৰমানে পটল ঠাঠি টকা কিলো হয় আৰি চোৱা আছে ষাঠি টকা কিলো বিক্ৰী কৰা হৈছে তাৰমানে হয় হয় কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিছোঁ এটা কথা ক'ব লাগিব যে এইদৰেই আচলতে এই সামগ্ৰীসমূহৰ দাম মানুহে আচলতে বজাৰ কৰিব নোৱাৰা অৱস্থা হৈছে যিহেতু প্ৰতিবিধ সামগ্ৰীৰ দাম বাইদেউ বিলাহী কিমানকৈ বেছিছে বিলাহী একশ টকা কেজি কেজিটো আশী টকা কেজি মূলা কিমানকৈ মূলা ষাঠি টকা দাম কিয় কি চাম এতিয়া অঁ দামত কিনিব লগা হৈছে তাৰ কাৰণে দামত বেছিছোঁ আৰু আমাকতো অলপ হাজিৰা লাগিব না দহ অঁ পাঁচ টকা দহ টকা আৰু কেনেকৈ লোক আহিছে যি মূল্য বিধি সেই সামগ্ৰীৰ মূল্য বিধি আচলতে জোৰৰা কৰিছে অলপ মাত দিব দাম বাঢ়িছেনে কমিছে বহুত জিকা আশী টকা সত্তৰ টকা পটল আশী টকা সত্তৰ টকা ভেন্দি আশী টকা চব বস্তু পঞ্চাছৰ ওপৰত কোনো বস্তু দাম কমা নাই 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 কমা নাই কমা নাই কমা নাই বিলাহী আশী টকা বিলাহীটো অকণমান কমিছে আজি বাইদেউ বজাৰ কৰিব আহিছে হয় বস্তুৰ দাম কমিছেনে বাঢ়িছে বহুত দাম বহুত দাম আজি বজাৰৰ আকৌ অহা বজাৰ আৰু বাঢ়িব আৰু বাঢ়িব গছে নাই চব মৰি গ'ল কি কৰোঁ আমি নহয় দিব নোৱাৰা হয় হয় এটা কথা ক'ব লাগিব যে এইদৰে আচলতে এইসকল লোকে বজাৰ কৰিব আহিছে কিন্তু মোনা আচলতে লৈ আহিছে যদি তেওঁলোকে মোনাটো ভৰাই বজাৰ কৰিব পৰা নাই মই কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ এইদৰে এই হৈছে টঙলাৰ বজাৰ ৰঙালাও কি দৰত বেচিছে কেজি একশ এইদৰে আৰু এগৰাকী লোক আছে তেওঁৰ পৰা মই শুনিব বিচাৰিম খুৰা অলপ মাত দিব বজাৰ কৰিব আহিছে হয় বজাৰ কৰিব আহিছোঁ বস্তুৰ দাম কেনেকুৱা বস্তুৰ দাম জ্বলা দিয়ে কি কৰো উপায় নাই কিহৰগৈ এতিয়া আলু কিমান দামত এতিয়া আলু আলু বজাৰ বিছ টকা খাইছিলোঁ এতিয়া আপোনাৰ পঁত্ৰিছ টকা খাব লগা হৈছে কি কৰোঁ পিঁয়াজৰ পঞ্চাছ টকা অঁ নেহৰুতো আশী টকা কেজি কিলো কেইজনী নেহৰু কিমান টকা দুশ টকা কেজি কি কৰিব নে বস্তু দাম বাঢ়ি আছে বস্তু দাম বাঢ়ি আছে নদী পা নাই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিলে যে দাম নিৰ্ধাৰণ কৰা হ'ব কমাই দিয়া হ'ব কিবা হ'লনে কিবা একো অহা নাই একো অহা নাই একো নাই এইবিলাক বাহানা এইবিলাক বাহানা কৰিছে এইবিলাক হয় এইবিলাক বাহানা কৰিছে এইদৰে আচলতে এই হৈছে টঙলা সপ্তাহিক বজাৰ আৰু যি টঙলাৰ সপ্তাহিক বজাৰত মানুহে মোনা লৈ দাদা অলপ মাতিব কিয় বজাৰ কৰিলে বহুত দাম হৈছে দিয়ক আপোনাৰ মোনা খালী দেখিছোঁ একদম খালী এশ টকাৰ ভৰ্তি নহ'লে কিয় ইমান দাম বাঢ়া বুলি ভাবে এতিয়া মই জানো বাৰিষা পানী হৈছে কাৰণে গছ গছনি গছবিলাক মৰিছে চিকাৰ গছ মৰিছে জিকাৰ গছ মৰিছে পানীৰ কাৰণে সেইকাৰণে দাম বাঢ়া বুলি ভাবিছোঁ আৰু কাৰণ আমাৰ অসমীয়া মানুহে কোনো খেতি নকৰেই যিহেতু দুই এটা খেতি কৰিছে এইটো মুখ্যমন্ত্ৰীয়ে এটা টাস্ক ফ'ৰ্চ গঠন কৰি দিছিলে তাৰপিছতো দাম কমা নাই অঁ তেওঁলোকে দাম কমা নাই কমাব লাগিছিল সেই হিচাপে হয় আৰু কিছুমান আগলৈ যাবলৈ চেষ্টা কৰিছোঁ দাদা বস্তুৰ দাম কেনেকুৱা কমিছে নাই বাঢ়িছে এতিয়া বস্তুৰ দাম বাঢ়িয়ে আছে দেখোন কিয় নকমে কিয় এতিয়া আমাৰ খেতিয়ক ধৰণে ভুল আমি কৰা নাই

কোনোবা বিধৰ যদি এশ বিছ টকা কোনোবা বিধৰ এশ ষাঠি টকা আৰু আলুৰ দামৰ পৰা আৰম্ভ কৰি সকলো সামগ্ৰীৰ দাম অত্যাধিক হৈছে যাত নিয়ন্ত্ৰণৰ কোনো ব্যৱস্থা নাই এইদৰে আচলতে ওডালগুৰিবাসীয়ে সামগ্ৰী ক্ৰয় কৰি খাব লগা হৈছে